হয় নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে শিৱসাগৰ জিলাত প্ৰতিবাদ অব্যাহত আছে আৰু আজি টাই আহোম যুৱ পৰিষদে শিৱসাগৰৰ দৰিকাপাৰত 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি নাগৰিকত্ব সংশোধনী আইনখন বাতিলৰ দাবী জনাইছে। মই ইয়াত কৈছোঁ শিৱসাগৰৰ দৰিকাপাৰত এইধৰণে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে। ইয়াত দেখিছে এয়া টাই আহোম যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতি আহ্বান মৰ্মে এইধৰণে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে। এয়া দেখিছে আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত বৰ্তমান এয়া টনাজোৰা হৈছে। এয়া দেখুৱাই আছো 37 নং ৰাষ্ট্ৰীয় ঘাইপথত এইধৰণে উত্তাল প্ৰতিবাদ। এয়া আমি ভাষ্য ল'বলৈ চেষ্টা কৰিম। আজি তাৰপৰাই কেন্দ্ৰীয় সমিতিৰ আহ্বানত গোটেই অসমতেই আজি পৰ্ব কাৰ্যসূচী আমি গ্ৰহণ কৰিছোঁ। আজি শিৱসাগৰটো তাৰ ব্যতিক্ৰম নহয়। তাৰপৰাই 2019 চনৰ পৰাই আমি এই কাৰ বিৰোধিতা কৰি আহিছোঁ আৰু এটা কথা স্পষ্ট, অসমৰ ৰাইজে যদি আৰু কেইটা বছৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক যদি অসমখন গতাই দিবলৈ হয়, অসমৰ ভাষা কৃষ্টি সংস্কৃতি অসমৰ ৰাজনৈতিক আমাৰ খিলঞ্জীয়া ৰাইজৰ যি অৰ্থনৈতিক আৰু ৰাজনৈতিক যি অধিকাৰ সেই অধিকাৰ যে নস্যাত হৈ যাব এইটো নিশ্চিত। অসমৰ সমস্ত ৰাইজে কাক বিৰোধিতা কৰাৰ পাছতো অসমৰ সকলো ৰাইজে বুঢ়াআঙুলি দেখুৱাই নৰেন্দ্ৰ মোদী চৰকাৰে কাক অসমত বলৱৎ কৰিলে। যদি উত্তৰ পূৰ্বাঞ্চলৰ সকলো ৰাজ্যতে যিখন ৰাজ্য সেই ৰাজ্যখনত যদি বেলেগ ৰাজ্যখনত যদি কাহ বেয়া হ'ব পাৰে, কেনেদৰে অসমত সেই কাহ ভাল হ'ব অসমৰ মুখ্যমন্ত্ৰীয়ে তাক আমাক তাৰ স্পষ্টীকৰণ আমাক দিব লাগিব। ইয়াৰ আজি এই জৰিয়তে আমাৰ এই পৰৱৰ্তী জৰিয়তে আমি অসম চৰকাৰক দাবী জনাইছোঁ এই কাৰ বলৱৎ বাতিল দিব। চাওক, আচলতে অসমত বাৰে প্ৰতি বিদেশী বুজাই হওক বা অন্যান্য কিবা বুজাই হওক, আজি এটা স্পষ্ট কথা, অসমীয়া ৰাইজে কেতিয়াও কাম মনা নাছিল আৰু ভৱিষ্যতলৈও মানি থাকে। ইয়াৰ প্ৰত্যুত্তৰ কিন্তু অসমৰ ৰাইজে কিন্তু অনাগত দিনত বিজেপি চৰকাৰে দিব। তেওঁলোকে প্ৰতিবাদ অব্যাহত ৰাখি যাব বুলি সকীয়াই দিছে। এয়া মই দেখাইছো জিলা প্ৰশাসনৰ লোক আহি উপস্থিত হৈছেহি, সেইদৰে আৰক্ষী আৰু নিৰাপত্তাৰক্ষী বাধা নেওচি এই ধৰণে একাংশ টাই আহোম যুৱ পৰিষদৰ একাংশ কৰ্মী তথা বিষয়ববীয়াই ইয়াত শিৱসাগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি এইধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু আৰক্ষীৰ মাজ সৈতে হতাহতিৰ সৃষ্টি হৈছে। বৰ্তমান উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে শিৱসাগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত।